ধুনীয়াকৈ সিজি গ'ল দেখিছেনে খায়ো ভাল লাগে হাই ফ্ৰেণ্ডছ আপোনালোকক এটা বস্তু দেখাম দেই এইটো দেখিছেনে ইমান ধুনীয়া জাতিলাও আমাৰ নিজৰে হয় ৰুইছিলোঁ গোল গোল ভাল লাগে ন এইকেইটা খাই গোল গোল জাতিলাও আৰু ইফালে মই সয়াবিন কাটি লৈ গৈছোঁ এইফালে মই কাটি ল'লোঁ জাতিলাওখিনি চেলাই ইয়ে চাওকচোন ইমান ধুনীয়া হৈছে আৰু ইমান লগালগ সিজে নহয় বেছি টাইম নালাগে বনাবলৈ এয়া মই তেল দি দিছোঁ আৰু এইফালে পিঁয়াজ আৰু নহৰু দিম কেইফুটামান পিচি জাতিলাওত বেছি তেল দিব নালাগে কিছুমানেতো বইল কৰিয়ে খায় কাৰণ বেছি তেল দিলে তেল বেছি হয় মানে খাবলৈ ইমান ভাল নহয়গৈ আৰু তেল তেল হয়গৈ তাৰপিছত এইফালে চয়াবিন দিছোঁ চয়াবিনখিনি মই গৰম পানীত অকণমান টাইম তিয়াই থৈছিলোঁ এইফালে নিমখ হালধি দি দিছোঁ আৰু এইখিনি ভালদৰে লৰাই এতিয়া মই ঢাকনা দি দিম আৰু কেইমিনিটমানৰ পিছত চাম এই চাওক ইমান ধুনীয়াকৈ সিজি গৈছে আৰু এবাৰ ঢাকি দিলেই সিজি যায় আৰু পানী সিহঁতৰ পৰা ওলাই নিজৰ মানে জাতিলাওটো পায় এইফালে অকণমান বেছি পানী দি দিছোঁ ধুনীয়াকৈ সিজি গ'ল দেখিছেনে খায়ো ভাল লাগে জাতিলাওটো সৰু আছিলে যে সেইকাৰণে এইফালে মোৰ জাতিলাও চব্জি ৰেডি হৈ গ'ল আৰু ইমান ধুনীয়াকৈ সিজিছে চাওকচোন আৰু খায়ো ভাল লাগে মাছৰ লগত খালে বেছি ভাল হয় মই চয়াবিনৰ লগতে বনালোঁ আৰু এইফালে সৰু আলুগুটি কেইটামান ভাজিছিলোঁ তাৰপিছত কণবিলাহী দুটামান দি দিছিলোঁ হ'লে আৰু বেছি ভাল লাগিছে খাবলৈ নিৰামিষ ভাতখিনিহে খাই ভাল লাগে কেতিয়াবা আৰু চাওক ইমান ধুনীয়া লাগিছে আৰু আজি ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁ বাই বাই